খবৰ গীতাঞ্জলি কৃষ্ণলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছো। মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ভিডিঅ' লৈ আহিছো। যদি আপোনালোকৰ মুখৰ উজ্জ্বলতাটো হেৰাই গৈছে, যদি আপোনালোকৰ মুখত বহুত কলা কলা দাগ পৰিছে বা যিকোনো ধৰণৰ দাগ পৰিছে, আৰু লগতে যদি স্কিনখন বহুত শুকাই গৈছে, যদি আপোনালোকৰ স্কিনখন বহুত লুজ হৈ গৈছে বা ঢিলা হৈ গৈছে, তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকক বহুত সহায় কৰিব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায়, তেনেহ'লে ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। পেকটো বনাবৰ কাৰণে মই প্ৰথমতে এটা বাটি লৈ লৈছোঁ, আৰু এতিয়া মই ইয়াতে এচামুচ মচুৰ দালিৰ গুড়ি দিছোঁ। মচুৰ দালিখিনি মই ঘৰতে ভালকৈ মিক্সি জাৰত গুড়ি কৰি চালনীৰ সহায়েৰে চালি লৈছোঁ। আৰু আপোনালোকৰ মুখত যদি মচুৰ দালিটো চুট নকৰে, তেনেহ'লে মচুৰ দালিৰ জেগাত আপোনালোকে চাউলৰ গুড়িও ব্যৱহাৰ কৰিব পাৰিব। ঘৰত ব্যৱহাৰ কৰা যিকোনো চাউলৰ গুড়ি হ'লেই হ'ব। লক্ষ্য ৰাখিব যাতে চাউলখিনি বেছি মোটা হৈ নাথাকে, ভালকৈ মিহি কৰি গুড়ি কৰি ল'ব আৰু চালনীৰে চালি লৈহে ব্যৱহাৰ কৰিব। এতিয়া মই ইয়াৰ লগতে আধা চামুচ নাৰিকলৰ তেল ব্যৱহাৰ কৰিম। আপোনালোকে নাৰিকল তেলৰ জেগাত অলিভ অইল বা বাদাম অইলো ব্যৱহাৰ কৰিব পাৰিব। যিটো আপোনালোকৰ স্কিনত চুট কৰে, আপোনালোকে সেইটো তেল ব্যৱহাৰ কৰিব। এয়া মই নাৰিকল তেল আধা চামুচ দি ল'লোঁ। এতিয়া মই ইয়াতে অলপমান এল'ভেৰা জেল এড কৰিম। এয়া মই এল'ভেৰা জেল অলপ লৈ ল'লোঁ। এল'ভেৰা জেলে আমাৰ স্কিনখন বহুত কোমল কৰিব আৰু স্কিনলৈ উজ্জ্বলতা আনিব। এতিয়া ইয়াৰ লগতে মই অলপমান মৌ ব্যৱহাৰ কৰিম। মই ডাবৰৰ মৌটো লৈছোঁ আৰু আপোনালোকে আপোনালোকৰ ঘৰত থকা যিকোনো ধৰণৰ মৌ ব্যৱহাৰ কৰিব পাৰিব। এয়া মই মৌখিনি এড কৰিলোঁ। আৰু শেষত মই ইয়াতে অলপমান কেঁচা গাখীৰ দি ল'ম। গাখীৰখিনি এচামুচৰ পৰা দুচামুচ আপোনাৰ হিচাপ অনুযায়ী দিব, যিমানখিনি পেকটো বনাবৰ কাৰণে দৰকাৰ হয়। মই এচামুচ গাখীৰ দি লৈছোঁ। এতিয়া মই গোটেইখিনি বস্তু ভালকৈ মিক্স কৰি ল'ম। এইখিনি ভালকৈ মিক্স কৰাৰ পিছত মোৰ পেকটো বেছি গোটা হোৱা যেন লাগিছে, গতিকে মই ইয়াতে আৰু অলপমান গাখীৰ দি ল'ম। মোৰ পেকটো বনোৱা হৈ গৈছে। এতিয়া মই এইখিনি 2-3 মিনিট সময় এইদৰে ৰাখি থ'ম, যাতে গোটেইখিনি বস্তু ভালকৈ মিক্স হৈ যায়। এই পেকটো লগোৱাৰ ফলত আপোনাৰ চকুৰ তলত যদি কলা পৰিছে, সেই কলাখিনি ঠিক কৰাটো সহায় কৰিব। মোৰ পেকটো ৰেডি হৈ গৈছে আৰু মই এতিয়া আপোনালোকক লগাই দেখাই আছোঁ। পেকটো লগোৱাৰ আগতে মই প্ৰথমতে মুখখন ক্লিন কৰি ল'ম। আৰু মুখখন চাফা কৰিবৰ কাৰণে মই এটা বাটিত দুচামুচ কেঁচা গাখীৰ লৈ লৈছোঁ। কেঁচা গাখীৰ হ'লে বেছি ভাল হয়, আৰু কেঁচা গাখীৰ যদি নাথাকে, তেনেহ'লে গৰম কৰা গাখীৰ হ'লেও হ'ব, ভালকৈ ঠাণ্ডা কৰি ল'ব। আৰু এটুকুৰা কপাহৰ সহায়েৰে মই গোটেই মুখখন ভালকৈ চাফা কৰি দিছোঁ। এইদৰে ভালদৰে ক্লিন কৰাৰ পিছত মই 1-2 মিনিটৰ কাৰণে গোটেই মুখখনত ভালকৈ মাছাজ কৰি ল'ম। মই গাখীৰৰ সহায়েৰে ক্লিন কৰিছোঁ। আৰু আপোনালোকৰ যদি গাখীৰটো নাথাকে, তেনেহ'লে গাখীৰৰ জেগাত দৈ ব্যৱহাৰ কৰিব পাৰিব, নাইবা আপোনালোকে ফেচ ৱাছৰ সহায়েৰেও মুখখন চাফা কৰি ল'ব পাৰিব। মোৰ ক্লিন কৰা হৈ গৈছে। এতিয়া মই আপোনালোকক পেকটো লগাই দেখাই আছোঁ। এয়া মই বনাই থোৱা পেকটো লৈ লৈছোঁ আৰু হাতেৰে মই গোটেই মুখখনত ভালকৈ লগাই লৈছোঁ। আৰু অলপ মোটা কৰি পেকটো লগাই ল'ব। এই পেকটো 14 বছৰৰ ওপৰৰ সকলোৱে ব্যৱহাৰ কৰিব পাৰিব। পুৰুষ মহিলা সকলোৱে এই পেকটো লগাব পাৰিব। এই পেকটো যিখিনি বস্তু মিক্স কৰা হৈছে গোটেইখিনি নেচাৰেল হয়, গতিকে ইয়াৰ পৰা কোনো ধৰণৰ ছাইড এফেক্ট নহয়। এই পেকটোত মই গাখীৰৰ ব্যৱহাৰ কৰিছোঁ, আৰু আপোনালোকৰ মুখত যদি গাখীৰটো চুট নকৰে, তেনেহ'লে আপোনালোকে গাখীৰৰ জেগাত দৈ ব্যৱহাৰ কৰিব পাৰিব। মোৰ এতিয়া পেকটো লগোৱা হৈ গৈছে আৰু মই এতিয়া এইখিনি 10 মিনিট সময়ৰ কাৰণে শুকাবলৈ কাৰণে ৰাখি থ'ম। আৰু 10 মিনিট পিছত মই ঠাণ্ডা পানীৰে ভালকৈ ধুই দিম। এয়া 10-15 মিনিট পিছত মোৰ পেকটো ভালকৈ শুকাই গৈছে, মই আপোনালোকক ধুই দেখাই আছোঁ। এয়া মই মুখখন ঠাণ্ডা পানীৰে ধুই আহিলোঁ। আৰু আপোনালোকে ধৰিব পাৰিছে চাগে, প্ৰথমবাৰ ব্যৱহাৰতে মুখলৈ কিমান উজ্জ্বলতা আহিছে। এই পেকটো সপ্তাহত 3 বাৰ ব্যৱহাৰ কৰিব আৰু 10-15 মিনিট সময় ৰাখি ঠাণ্ডা পানীৰে ভালকৈ ধুই দিব। ইয়াৰ লগতেও আপোনালোকে সেউজীয়া শাক পাচলি বেছিকৈ খাব, ফল মূল খাব আৰু পানী বেছিকৈ খাব।
দেখিব আপোনাৰ স্কিনখন ভিতৰৰ পৰাই ধুনীয়া হৈ আহিব। ভিডিওটো চাই যদি ভাল পায় সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।